গুড মৰ্ণিং সকলোকে এটি মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া ট্ৰেইনখন হোৱা সময় আছে প্ৰায় 6টা বাজিছে লং মই দেখুৱাই আছোঁ বাৰু বৰ্তমান আছোঁ মই তেনুৱালী পথ দেখিছে আৰু মই আপোনালোকক ইয়াৰ পথাৰখন অলপ দেখুৱাই দিছোঁ দেই পথাৰখন দেখিছে আৰু ধান এই মাজতহে অলপমান পকিছে পাছতীয়া ধান এইবিলাক চব আঘোণত হ'ব আৰু ওলাই আছে চব ধানবিলাক পকা নাই আৰু কিনাৰে কিনাৰে হৈছে এইবিলাক পুখুৰী শ'ল মাছ কাৰৈ পুঠি খলিহনা সকলোবিলাক মাছ ইয়াত পোৱা যায় আৰু ইয়াত সকলো ধৰণৰ মাছ পোৱা যায় আৰু বিশেষকৈ শ'ল মাছটো বেছি পোৱা যায় কালি আপোনাক এটা ভিডিঅ'ত কৈছিলোঁ মই শ'ল মাছ পোৱা যায় বুলি আৰু ৰাতিপুৱা আমাৰ তেনুৱালীৰ ওপৰত খোজকাঢ়ি বহুত ভাল লাগে বেলিটো চাওক না আজি পূৰা ৰ'দ দিব ৰ'দ দিলে মই চিন্তা নাই ঠাণ্ডা দিন এতিয়া গৰম দিন হ'লে ৰ'দটো ল'লে বুলিলে মানে কিবা লাগে বৰ্তমান বহি আছোঁ তেনুৱালীৰ ওপৰতে অলপমান বহি লৈছোঁ আৰু ছোৱালী 6টা বাজি গ'ল 6টা বাজি গ'ল উঠিব হ'ল জানানে ভিতৰত আন্ধাৰ হৈ আছে যে শুই মজা পাইছে ন উঠ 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 টোপনিত এতিয়া খাব ওলাইছে এতিয়া কি টেকেলি পিঠা নেকি টেকেলি পিঠা আৰু বিস্কুট দুখনমান আৰু এইফালে আছে আপেল আৰু আছে কি কমলা টেঙা এয়া আমি খাবলৈ ওলাইছোঁ এইফালে আলহী আহিছে ৰাতিপুৱা ৰাতিপুৱা আলহী ক'ৰ পৰা আহিছে একদম ভাল সময়ত আহিছে দেই চাহ খোৱা টাইমত আহিছে একেবাৰে ভাল সময়ত আহিছে কালি কি চাইছা তুমি নহয় কি চাইছা ইমান লাজ ক'বলৈ ক'ত যোৱা এতিয়া ক'ত যোৱা ধোন ক'ত আছে এই ছোৱালী এইফালে মাথা ধুব লাগ এই ক'ত আছে ৰাস মাথা ধুব লাগ ৰাস ক'ত আছে কিমান দূৰত হে ইমান লাজুকী এই চোৱাচোন এই লাজুকী ছোৱালীজনী মুখখন চাওঁ আজি বতৰটো ডাৱৰীয়া কৰিছে ন বৰষুণ দিব পাৰে ক'ব নাই গধূলি হ'লে মানে বতৰটো অলপ ঠাণ্ডা নমাইছে আৰু এতিয়া সময় হৈছে 4:30 আজি থাকি দিলোঁ চচুবাৰীত আছোঁ বৰ্তমান থাকি দিলোঁ কাইলৈ পলাব লাগিব আৰু আনিবলৈ বেয়া পাওঁ এইডোখৰ পৰা আৰু এইডোখৰ ঠিক নহয় এইডোখৰ পৰাও মানে টান লাগে আৰু এইডোখৰত মানে বৰ ঠিক নহয় বহি যায় কেতিয়াবা সেইটো কাৰণে মানে আনিবলৈ অকণমান টান লাগে দেখিছে আৰু এইজনী হৈছে গৰু আমাৰ ঘৰৰ গৰুজনী দেখিছে আৰু এইখন আছে ওচৰতে বাগান তেনুৱালীতে বহি আছোঁ আৰু এই সন্ধিয়াখিনি সময়ত ভাল লাগিছে বহি ইয়াত আৰু আকাশখন চাওক না ইমান ধুনীয়া এটা ৰং চাওকচোন বাৰু বাৰু কিমান ধুনীয়া লাগিছে চাওক
পুলি জখা না ৰং উঠিছে জোনবাৰ দাদা হেৰি বৰষুণ আছে ইয়াত ধৰিলে হৈ যায় ইয়াত ধৰিবলে হ'ব মই এবাৰ কলো পাছে খেলা পা লৈ লৈছো এই জুই ফাবলৈ ভাল আছে দেই ধুনীয়াকে